এটা ভয়ংকর খবর আহি পৰিছে এই মুহূৰ্তত বৰজাৰ বিমান বন্দৰৰ ছাদ খহি পৰিছে আমাৰ হাতত এক্সক্লুসিভ দৃশ্য আহি পৰিছে এই মুহূৰ্তত বৰজাৰ বিমান বন্দৰৰ ছাদ খহি পৰিছে আৰু তাৰ পিছত হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো ভয়ংকৰ দৃশ্য মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এই ঘটনা সংঘটিত হৈছে আৰু তাৰ পাছতে যাত্ৰী আৰু বিমান কৰ্মীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে উল্লেখ যে বৰজাৰ বিমান বন্দৰত এনেদৰে সোপাঢিলা নীতি সেই নীতিৰ বাবে কেনেকুৱা পৰিস্থিতি উল্লেখ যে বৰজাৰ বিমান বন্দৰ গতাই দিয়া হৈছিল সেয়া সকলোৱে জানে এই বৰজাৰ বিমান বন্দৰ গতাই দিয়াৰ পিছত বৰষুণত বৰজাৰ বিমান বন্দৰৰ ছাদ খহি পৰিছে কেৱল সিমানেই নহয় ভয়ংকৰ দৃশ্য আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো কিমান ভয়ংকৰ পৰিস্থিতি এয়া হৈছে বৰজাৰ বিমান বন্দৰ দৃশ্য কেইবাগৰাকীও যাত্ৰী আহত হৈছে নেকি সেই খবৰো আমাৰ হাতত তথ্য আহি পৰিছে আৰু কেইবাগৰাকীও যাত্ৰী আহত হৈছে বুলি তথ্য আহি পৰিছে ইতিমধ্যে সেই স্থান পানীৰে ভৰি পৰিছে তাৰ পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে মুহূৰ্ততে কাছৰ ছাদ এনেদৰে ভাগি পৰিছে আৰু প্ৰাণ ৰক্ষা পৰিছে যাত্ৰীৰ দুৰ্ভাগ্যজনক বিষয়টো হৈছে যে এনেকুৱা ধৰণৰ পৰিস্থিতি এয়া হৈছে বৰজাৰ চিত্ৰ এয়া হৈছে বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ যিটো বিমানবন্দৰ গতাই দিয়া হৈছে আমি আপোনালোকক জনাইছো আন্তৰ্জাতিক বিমানবন্দৰৰ ভিতৰত এনেদৰে পানী সোমাইছে সেই দৃশ্য দেখুৱাইছো কেনেদৰে খহি পৰিছে সেই দৃশ্য দেখুৱাইছো এয়া হৈছে এখন বাস্তৱ ছবি এয়া হৈছে বৰজাৰ বিমানবন্দৰৰ ছবি আপুনি যদি আজি বৰজাৰ বিমানবন্দৰত আছিলে এই পৰিস্থিতি আপুনি দেখিছে আপুনি যদি আপোনাৰ ঘৰ যদি আজাৰা তেনেহলে সেই পৰিস্থিতিৰ কথা গম পাইছে আপুনি যদি অসমৰ হয় তেনেহলে আপুনি সেই বিষয়টো গম পাইছে যে কাক গতাই দিয়াৰ পিছত এনেকুৱা এটা পৰিস্থিতি ব্যক্তিগত খণ্ডৰ হাতলৈ গতাই দিয়াৰ পাছত এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হ'ব লাগে নেকি সেই প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে ভয়ংকৰ দৃশ্য এয়া হৈছে গুৱাহাটীৰ বৰজাৰস্থিত এয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ আন্তৰ্জাতিক বিমানবন্দৰ আকৌ এবাৰ কৈছো লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত এনেকুৱা পৰিস্থিতি ভাগি গৈছে আমি সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো আৰু যি দৃশ্য দেখাৰ পিছত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভাগি গৈছে ছাদ বিমানবন্দৰৰ ছাদ ভাগি গৈছে কিমান ভয়ংকৰ দৃশ্য হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীৰ কাষতে থকা আজাৰাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ শব্দ হেৰাই গৈছে এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে মানুহৰ যাত্ৰীসকলৰ এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে যিসকল উপস্থিত আছিল সেইসকলে ক'ত যাব কি কৰিব তেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু বৰজাৰৰ এয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ যি পৰিস্থিতিৰ সৃষ্টি হ'ল সেই পৰিস্থিতিৰ বাবে কোন দায়ী আপুনি আপোনাৰ মন্তব্য জনাব পাৰিব বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ এই পৰিস্থিতিৰ বাবে আজাৰাৰ এই বিমানবন্দৰৰ এই পৰিস্থিতিৰ বাবে কোন দায়ী ব্যক্তিগত খণ্ডৰ হাতত গতাই দিয়াৰ বাবে এনেকুৱা পৰিস্থিতি হ'ল নেকি এই প্ৰশ্নও আহিছে কেনেদৰে ভাগি গৈছে সেই দৃশ্য দেখুৱাইছো আমি আপোনালোকক দেখুৱাইছো কিমান ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ পিছত বৰজাৰ বিমানবন্দৰত কেনেকুৱা পৰিস্থিতি সেয়াও আমি আপোনালোকক দেখুৱাব বিচাৰিছো আমাৰ হাতত কেইবাটাও দৃশ্য আহি পৰিছে এই দৃশ্যকেইটা আমি আপোনালোকক দেখুৱাইছো কিমান ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বৰজাৰ বিমানবন্দৰত এনেদৰে ছাদ ভাগি গৈছে বৰজাৰ বিমানবন্দৰৰ ছাদ ভাগি গৈছে তাৰ পাছত হাহাকাৰ পৰিস্থিতি এই পৰিস্থিতি বৰ্তমান সময়ত নিয়ন্ত্ৰণলৈ আহিছে নে নাই সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো যে বৰ্তমান সময়ত কেনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হয় আৰু তাৰ পাছত কি পৰিস্থিতিয়ে বিৰাজ কৰে
আমি সেই দৃশ্য দেখুৱাইছো আৰু তাৰ পিছত কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়াও আমি আপোনালোকক দেখুৱাইছো ইতিমধ্যে বৰষুণৰ পানীৰে ভৰি পৰিছে বৰজাৰ বিমানবন্দৰত তেনেকুৱা অৱস্থা যাত্ৰীৰ হাহাকাৰ লাগিল কিছু সময়ৰ বাবে স্তব্ধ হৈ পৰিল যেন সকলো এনেকুৱা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত এয়া ভয়ংকৰ দৃশ্য সকলোৱে জানে যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ গতাই দিয়াক লৈ অসম চলিছিল অসম কঁপিছিল অসমত প্ৰতিবাদ হৈছিল আছুৱে প্ৰতিবাদ কৰিছিল কৃষক মুক্তিয়ে দাবী জনাইছিল বিভিন্ন ৰাজনৈতিক সংগঠন জঁপিয়াই পৰিছিল দাবী উত্থাপন কৰিছিল অসম জাতীয় পৰিষদে প্ৰতিবাদ কৰিছিল ৰাইজৰ দলে প্ৰতিবাদ কৰিছিল কংগ্ৰেছে সমালোচনা কৰিছিল কিন্তু তাৰ পিছতো লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ গতাই দিয়া হ'ল গতিকে তাৰ পিছত আজিৰ যিটো ঘটনা এনেদৰে চাঁদ খহি পৰিছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছো চাঁদ কেনেদৰে খহি পৰিছিল কিমান ভয়ংকৰ চাওক সেই দৃশ্য কিমান ভয়ংকৰ ভাৱে এনেকুৱা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এয়া হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ তাৰ পিছত কেনেদৰে পানী আঁতৰাবলগীয়া হৈছে সেয়াও আমি আপোনালোকক দেখুৱাব বিচাৰিছো কেনেদৰে পানী সিঁচি থাকিবলগীয়া হৈছে এয়া হৈছে আন্তৰ্জাতিক বিমানবন্দৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ এই পৰিস্থিতি আৰু এনেধৰণৰ পৰিস্থিতিৰ পিছত প্ৰকৃত পক্ষে প্ৰশ্ন হৈছে এয়া সঁচাকৈয়ে উন্নয়ন নেকি এই প্ৰশ্নটো উত্থাপন কৰিছে অসমৰ জনতাই জানিব বিচাৰিছে এয়াই নেকি উন্নয়ন অসমৰ এয়াই নেকি অসমৰ এটা যিটো বিমানবন্দৰ আন্তৰ্জাতিক বিমানবন্দৰ হিচাপে পৰিচিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ সেই বিমানবন্দৰটোৰ এই পৰিস্থিতিৰ পিছত অসমৰ জনতাৰ জানিবলৈ মন গৈছে এয়া নেকি বিমানবন্দৰটোৰ উন্নয়ন এনেদৰে থাকিলে বিমানবন্দৰটো থাকিবগৈনে এই প্ৰশ্নটোও আহি পৰিছে কিয় এনেদৰে ভাগি পৰিল চাঁদ এই প্ৰশ্নটোও আহি পৰিছে বৰষুণ দিছিল ধুমুহা আহিছিল কিন্তু তাৰ পিছত এনেদৰে চাঁদ ভাগি যাব লাগে নেকি এই দৃশ্যই ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু সমগ্ৰ ৰাজ্যবাসীৰ দৃষ্টিগোচৰ কৰাইছে এই দৃশ্যই আমি আপোনালোকক দেখুৱাই আছো ইতিমধ্যে এই দৃশ্যই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু তাৰপিছত আমি আপোনালোকক জনাইছো যে এই দৃশ্য দেখাৰ পিছত ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু তাৰ পাছৰ অৱস্থা কি হৈছে সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম মুহূৰ্তৰ ভিতৰতে এনেকুৱা ভয়ংকৰ পৰিস্থিতি মুহূৰ্তৰ ভিতৰতে এই ভয়ংকৰ পৰিস্থিতি আৰু এই পৰিস্থিতিৰ পিছত বিভিন্নজনে মন্তব্য কৰিছে যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত এনেকুৱা ধৰণৰ এটা পৰিস্থিতি আজি সৃষ্টি হোৱাৰ পিছত এই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পিছত বিভিন্নজনে মন্তব্য কৰিছে আৰু একাংশই ক'ব বিচাৰিছে যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ চাঁদ খহি পৰাৰ পিছত বিমানবন্দৰত যি ভয়ংকৰ ঘটনা সংঘটিত হ'ল হাহাকাৰ যি পৰিস্থিতিৰ সৃষ্টি হ'ল এই পৰিস্থিতিৰ বাবে প্ৰকৃতপক্ষে কোন দায়ী আৰু এই ঘটনাৰ পিছৰ বহুখিনি দৃশ্য আমাৰ হাতত আহি পৰিছে সেই দৃশ্যও আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম উল্লেখ যে এই ঘটনাৰ পৰৱৰ্তী সময়তো বৰ্তমান সময়তো একেই পৰিস্থিতি বিৰাজ কৰিছে সেয়া আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আৰু লগতে আমি এইটো আপোনালোকক জনাব বিচাৰিছোঁ যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছত এই ভয়ংকৰ ঘটনাই প্ৰকৃত প্ৰমাণ কৰি দিলে যে হৈ আছে কি বিমানবন্দৰটোৰ আন্তঃগাঁথনি কিমান শক্তিশালী বিমানবন্দৰটোৰ আন্তঃগাঁথনি কিমান উন্নত হৈছে সেয়াও সকলোৱে গম পাইছে আৰু লগতে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত আজি এই ঘটনা সংঘটিত হোৱাৰ পিছত চাঁদ খহি পৰাৰ পিছত কি পৰিস্থিতিৰ সৃষ্টি হ'ল সেয়া আমি আপোনালোকক জনাইছো আৰু কিছু নতুন দৃশ্য আহি পৰিছে আমাৰ হাতত সেই দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছো আন কেতবোৰ দৃশ্য আহি পৰিছে যিবোৰ দৃশ্যই প্ৰমাণ কৰিব তাৰ পিছৰ পৰিস্থিতি কি হৈছে আমি চাঁদ খহি পৰাৰ দৃশ্য দেখুৱালো তাৰ পিছত কেনেকুৱা পৰিস্থিতি তাৰ পিছত কি দৃশ্য হৈছে সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো এনেদৰে চাঁদ খহি পৰিছিল তাৰ পিছত কেনেদৰে পানীৰে ভৰি পৰিছিল সেই স্থান সেয়াও দেখুৱাইছো যাত্ৰীৰ মাজত কেনেকুৱা লাগিছিল আৰু কেনেদৰে কেনেকুৱা পৰিস্থিতি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ বাহিৰে ভিতৰে কি পৰিস্থিতি আমি সেয়াও দেখুৱাইছো আপোনালোকক কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হ'ল চাঁদ খহি পৰাৰ পিছত প্ৰতিটো দৃশ্য আহি পৰিছে আমাৰ হাতত আমি জনাবলৈ চেষ্টা কৰিছো আপোনালোকক এয়া হৈছে বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ এই বিমানবন্দৰত আজি এনেকুৱা পৰিস্থিতি যাত্ৰীয়ে হাঁহিছে হাঁহিবলৈ বাধ্য হৈছে এয়াই নেকি এটা আন্তৰ্জাতিক বিমানবন্দৰৰ প্ৰতিচ্ছবি এয়াই নেকি এটা আন্তৰ্জাতিক বিমানবন্দৰৰ আন্তঃগাঁথনি এয়াই নেকি এটা আন্তৰ্জাতিক বিমানবন্দৰৰ প্ৰকৃত স্বৰূপ বৰজাৰৰ বিমানবন্দৰত ভয়ংকৰ ঘটনা যাত্ৰীৰ গাত খহি পৰিল বিমানৰ চাঁদ কিমান নিৰ্লজ্জ কাণ্ড সংঘটিত হৈছে
আমি দৃশ্য আপোনালোকক দেখুৱাইছো। তাৰ পিছৰ দৃশ্য আহি পৰিল, যিবোৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছো, এই দৃশ্যই প্ৰমাণ কৰিছে এয়াই হৈছে আমাৰ বাস্তৱ ছবি, এয়াই হৈছে বৰজাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ বাস্তৱ ছবি। এজাক বৰষুণতে এনেকুৱা পৰিস্থিতি, নতুন দৃশ্য আহি পৰিছে আমাৰ হাতত, আমি সেই দৃশ্য আপোনালোকক দেখুৱাই আছো সেই দৃশ্য কেনেকুৱা পৰিস্থিতি, যাত্ৰীৰ মাজত কেনেকুৱা, বিমান কৰ্মীৰ হাহাকাৰ লাগিল, কিছু সময়ৰ বাবে স্তব্ধ হৈ পৰিল লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ, স্তব্ধ হৈ পৰিল। এয়াই নেকি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ প্ৰতিচ্ছবি? এই দৃশ্যই সকলোকে ভাবিবলৈ বাধ্য কৰিছে। আৰু বৰজাৰ বিমানবন্দৰত যি ভয়ংকৰ ঘটনা সংঘটিত হ'ল, সেই ঘটনাৰ পিছত ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু লগতে এই বিষয়টোক লৈ বিভিন্নজনে মন্তব্য কৰিছে। আৰু লগতে আমি আপোনালোকক জনাব বিচাৰিছো, এই ঘটনা সন্দৰ্ভত ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিভিন্নজনে, আৰু বৰজাৰৰ এই ঘটনাই কি সূচাই গ'ল, এয়াই নেকি আন্তৰ্জাতিক বিমানবন্দৰটোৰ বাস্তৱ প্ৰতিচ্ছবি? এজাক বৰষুণতে এনেকুৱা পৰিস্থিতি, আৰু যদিহে প্ৰচণ্ড ধুমুহা বৰষুণে কোবাই যায় তেনেহ'লে বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত আৰু ভয়ংকৰ ঘটনা সংঘটিত হ'ব নেকি, এই প্ৰশ্ন কৰিছে বিমানবন্দৰ কৰ্তৃপক্ষক।